বান্দৰদেৱাত এছ পি আনন্দ মিশ্ৰৰ হুংকাৰৰ পিছতো গা লৰা নাই ড্ৰাগছ সৰবৰাহকাৰীৰ। বান্দৰদেৱাত আজিও অব্যাহত আছে ড্ৰাগছৰ ৰমৰমীয়া বেহা। এছ পি আনন্দ মিশ্ৰই ড্ৰাগছৰ বিৰুদ্ধে মাৰাথন অভিযান চলাই থকাৰ সময়তো একাংশ ড্ৰাগছ সৰবৰাহকাৰীৰ গা লৰাব পৰা নাই। সোমবাৰে নিশা বান্দৰদেৱা আৰক্ষীয়ে এক অভিযান চলাই দুজন পৰিমাণৰ ড্ৰাগছসহ দুটা সৰবৰাহকাৰীক আটক কৰে। আৰক্ষীয়ে বান্দৰদেৱাৰ পাই বোৱাৰী নাইনৰ নিবাসী তাই দাদুম আৰু মমী দাদুমক ড্ৰাগছসহ আটক কৰে। বিহপুৰীয়াৰ পৰা হৰেণ বৰাৰ ৰিপৰ্ট, অসম আদিত্য।